সবচে অশান্তিকর মেসেজ মানে ইউটিউব ইউটিউবত যাব হেই গাইজ আসসালামু আলাইকুম গুড মর্নিং মই মনলৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল মনুল কিট চেনেল ব্লগ চেনেলটোলৈ স্বাগতম জনালোঁ আৰু একদম জছ নোহোৱাকৈ আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ আপোনালোকে যদি মোৰ ইয়াৰ আগৰ ভিডিঅ'টো চাইছে লাষ্ট পাৰ্টখিনিত গমে পাব সেইটো যোৱাকালি আবেলি শ্বুট কৰা আছিল এইটো ড্ৰেছতে তেতিয়া মোৰ জ্বৰ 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 ভাৱ ৰাতি ইমান জ্বৰ এতিয়া মানে মুখটো ডাঙৰ নাযায় বহুত জ্বৰ আছে আৰু এতিয়া বাজি আছে 12:30 অলপমান উঠিলোঁ কিমানত বিচনাত থাকিম আজি স্কুলটো ক্ষতি হ'ল সেইটো কিবা এটা বেমাৰ চেমাৰ হ'লে এইটোৱে বেছি টেনশ্যন হয় যে স্কুল ক্ষতি হয় কাৰণ ৰ'দ বতাহ যিয়ে নহওক ভালে থাকিলে মই যাবলৈ চেষ্টা কৰোঁ কিন্তু যেতিয়া আৰু দেহাটোৱে নুকুলাই মানে তেতিয়া আৰু কেনেকৈ যাম সেইকাৰণে এতিয়াহে উঠিলোঁ আৰু উঠিলোঁ যেতিয়া ভাবিলোঁ অলপমান ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু এনে ছিজনত মোৰ জ্বৰ হয় আপোনালোকে যেতিয়া প্ৰথম প্ৰথম ইউটিউব চেনেলটো খুলিছিলোঁ তেতিয়া গৰমৰ দিন আছিল ভিডিঅ'বিলাক চালে গম পাব ভাবিলোঁ অলপমান ভাতো খাওঁ ভোক লাগি আছে ভোট খাব লাগিব এতিয়া উঠিলোঁ যেতিয়া মুখৰ একদম ৰুচি নাই কিবা অলপমান বনাব পাৰিলে আৰে অলপ অলপ ভিডিঅ' বনাই থৈছোঁ নাজানো ভিডিঅ'টো কেতিয়া পাব নহ'লে কেতিয়াবা অভাৱ পৰে মানে সময় নিমিলে ভিডিঅ' বনাবলৈ তো ভিডিঅ'টো আপোনালোকে চাই দিব মুখৰ ৰুচি বনাবলৈ এইখিনি ৰেডি কৰি ল'লোঁ আজি আৰু ক'তো যোৱা নাই আমাৰ ঘৰত যে টাবত লগাইছিলোঁ তাৰপৰা অলপমান পুদিনা আম পিঁয়াজ জ্বালা দুটামান নহৰু দানা নহৰু দিছিলোঁ ক'ত বা গ'ল সেইবিলাক চাওক এইখিনি এতিয়া মিক্সাৰত দিম পিঁয়াজ চাওক এইখিনি আমাৰ ঘৰৰে শুকান মাছ আছিল অলপমান ইয়াতে দি লৈছোঁ আজি পুদিনাৰ লগত শুকান মাছ দিম বেছি নিদিওঁ আৰু কাৰণ যিটো ধনিয়াৰ লগত ভাল লাগে পুদিনাৰ লগত বেছি দি চোৱা নাই এইকেইটাই দিম আজি চেণ্টৰ কাৰণে এতিয়া গোটেইখিনি ইয়াতে দি ল'লোঁ বহুত অসুবিধা হয় ইয়াতে কণী আৰু এতিয়া মাছকেইটাও দি ল'ম মাছৰ চেণ্ট পাই আমাৰ বাবলু আৰু স্মাৰ্ট মানে পগলা হৈ গৈ আছে ঐ সেইফালে হৈ গ'ল পুৰা টেষ্টি টেষ্টি চাটনি একদম অলপ টেষ্ট কৰি দেখাই আছোঁ এতিয়া হৈ গ'ল চাটনিখিনি বনাওঁ আপোনালোক দেখুৱালে এতিয়া অলপমান টেষ্ট কৰি দেখাই আছোঁ হাতখনটো বাওঁ হাতে খাব লাগিব উপায় নাই মোবাইলটো ধৰিব নোৱাৰো নহ'লে বঢ়িয়া একদম চুপাৰ টেষ্টি কিন্তু জ্বালাটো অলপ বেছি হৈছে একো নাই যিহেতু চৰ্দি জ্বৰ ভাল লাগি যাব অলপমান এতিয়া অলপমান কিয় নাপাৰবি ইমান বেছিটো নাখাবি না অলপ অলপ সেই চাটনি অলপ ভাত খাই ল'লোঁ এতিয়া অলপমান এনাৰ্জি হোৱাৰ নিচিনা লাগি আছে আৰু বেমাৰ হ'লে মানে কি বেমাৰ হ'লেতো খাব মন নাযায় তথাপি যেনেকৈ হওক অলপ খোৱাৰ চেষ্টা কৰিব লাগে তেতিয়া এনাৰ্জিটো থাকি যায় আৰু মানে কি মই এনেহেন মানে বেমাৰ হওক দিন হওক যিটো বস্তু মোৰ খাব মন যায় তো মাতটো ফ্ৰী থাকিলে বনায়ে দিয়ে নহ'লে মই নিজে বনাই হ'লেও খাই দিওঁ আৰু আপোনালোকৰ যদি কিবা খাব মন যায় দেৰি নকৰিব নিজে বনাব বেলেগৰ আশা নকৰিব আৰু খাই দিব আৰু মুখৰ যদি ৰুচি কমিছে তেতিয়াহ'লে পুদিনা খাব 110% চিয়ৰ আপোনালোকৰ ৰুচি আহিয়ে যাব আৰু পুদিনা স্কিনৰ কাৰণে বহুত ভাল হয় কিন্তু আমাৰ নাই যিহেতু অলপমান এতিয়া চাওক মই ঘপকৈ ক'ত আহি পালোঁ মানে পিছৰ দিনা এইখিনি মই স্কুলত গৈছিলোঁ স্কুলৰ পৰা চিধাই ৰাস্তাত এইবিলাক চাই আছোঁ আৰু ইয়াতে ভইচ কিয় দিয়া নাই কাৰণটোও কৈ আছোঁ কাৰণ ইমান কাম কৰি আছে তাতে যদি মই ভিডিঅ' বনাই থাকোঁ বহুত গালি খাম আৰু এই ধানবিলাক চাওক অলপ ভালকৈ চাওক ওচৰৰ পৰা দেখাই দিছোঁ চাওকচোন ইয়াতে খেৰ বোলা বস্তুটো নাইয়ে গোটেই পচি গৈছে সেইকাৰণে দেখি ময়ো চাব আহিলোঁ এইফালে চাওক এনেকৈ গোটেই ৰাস্তাত মেলি দিয়া হৈছে আৰু এতিয়া কৈছোঁ এইবিলাক আন কাৰো নহয় এই গোটেইখিনি হৈছে আমাৰ ধান চাওক মা আব্বা ভাইটি আৰু দুজন কামলাৰ এই পৰিৱেশটো চাওক কিমান ধুনীয়া লগা হয় সেইকাৰণে এইখিনি অলপমান দেখুৱাই দিলোঁ আৰু ধানবিলাক চাওকচোন ইয়াতে 2-3 বিঘা মাটিত ধান সেইজন খুৰা সেইজন হয় জেঠা ইহঁতক মানে মাটি অনা হৈছে যিহেতু আমাৰ ঘৰত মানুহ নাই আৰু টকা দিলেও মানে কাম কৰা মানুহ পোৱাই নাযায় এতিয়া চাওক গোটেই পচি গৈছে আৰু এই স্কুলখন হৈছে ইয়াতে মোৰ শিক্ষা জীৱনৰ আৰম্ভণি হৈছিল
ধানৰ অৱস্থা দুখলগাজনক হৈছে। শিক্ষা জীৱনৰ আৰম্ভণি চাগতে অলপ ধুনীয়াকৈ দেখুৱাই দিছে এইখন আমাৰ, আৰু চাওক গোটেই গজালি ওলাই গৈছে, ওচৰৰ পৰা দেখুৱাই দিছোঁ। হে গাইজ, গুড আফটাৰনুনে হৈ আছে। ধৰক মই স্কুলত গৈছিলোঁ, স্কুলৰ পৰা আহিলোঁ আৰু আজি হৈছে পিছৰ দিনা। যোৱাকালি মানে ইমান জ্বৰ কি একদম ভাল লগা নাছিল, আৰু আজি চাওক চুলিখিনি এতিয়াও ভিজাই আছে ভিতৰত, মানে জ্বৰৰ মূৰটো ধুই গৈছোঁ। কালি ইমান গৰম, উঠিব পৰা নাই, গাও ধুব পৰা নাই, তো ইমান ঘামিছোঁ মানে। সেইকাৰণে আজি পুৱাই পুৱাই কাৰণে বহুত দৌৰা দৌৰি হৈছে, যাৰ কাৰণে পুৱা মই ভিডিঅ' কৰিব নোৱাৰিলোঁ। আৰু এতিয়া আহি পালোঁ, আহি এতিয়া ড্ৰেছ পাতিখিনি চেঞ্জ কৰি লওঁ। আৰু এইটো আনিছিলোঁ মই বঙাইগাঁৱৰ পৰা, সেইদিনাখন যে দেখিলোঁ এইটো আনিছোঁ, আৰু এটা ব্লেক কালাৰৰ আনিছোঁ। ব্লেকটো কিন্তু ঠিক আৰু, হাতখন কিবা ভাল নালাগে, পিঠিখন কটাই আছে আৰু, এইখন কেনেকৈ দেখাওঁ। আৰু আমাৰ মানে বহুত বেয়া অৱস্থা, মানে ধানখিনি আমাৰ কেনেকৈ কি হ'ল এইবিলাক গোটেই মই ফ্ৰেছ হৈ আপোনালোকক জনাই আছোঁ। আৰু সেইদিনাখন আপোনালোকক ক'লোঁ যে মুখখনো ঠিক হৈছে, কিন্তু চাওক এই এটা উঠিছে আৰু ইয়াত এটা উঠিছিল, কমি থাকিল, মানে এটাৰ পিছত এটা উঠে, যদি নুঠিল হয় হয়তো মুখখন বহুত মানে ক্লিন হৈ গ'ল হয়। এতিয়া দেৰি নকৰোঁ, মোৰ ভাগৰ লাগিছে, বহুত ফ্ৰেছ হয়, আপোনালোকক লগ পাই আছোঁ। সেই গাইছ, এতিয়া মই গৈ আছোঁ নানীহঁতৰ ঘৰত। কাৰণ আমাৰতো ঘৰত মানুহ নাই, আজি আমাৰ ভাত বনাইছে মামী, এতিয়া আনিব গৈ আছোঁ। চাওক আহি ভৰিয়ে ধোৱা নাই, দৌৰে দৌৰকৈ যিটো বৰষুণ দি আছে। এতিয়া চাওঁ কি বনাইছে, লৈ যাওঁ, ক'ত যা, নাহিলি, এইফালে চাওক আমাৰ নানী বহি আছে। মই নিৰু, ভাত নিবা আহিলোঁ, ভাত নিব আহিলোঁ, আৰু আলুবিলাক ভৰ্তা কৰা নাই, এতিয়া লৈ যাওঁ ঘৰত গৈ লগ পাই আছোঁ। পানী পৰি আছে অলপ অলপ, নাই চাপাইছে। আমি গৈ আছোঁ ভাত লৈ আমাৰ ঘৰত, এতিয়া ভাত লৈ গৈ আছোঁ। মামী আৰু ৰিফা আগে আগে চব্জি লৈ গৈ আছে। এয়া চাওক মোবাইলটো ইমান বেয়া মোৰ, তাতে ৰাস্তাতে মেমৰি ফুল হ'ল নহয়। এতিয়া মানে ইয়াৰ আগত যিটো ভিডিঅ' দিছোঁ সেইটো ডিলিট কৰা নাছিলোঁ ই, আৰু এতিয়া ভিডিঅ'টো ডিলিট কৰিলোঁ, কৰি আহি পালোঁ আৰু কোনোমতে। এইকেইটাও আমাৰ বাবলু, এইফালে আছে মামী, এইফালে চাওক আলু পিটিকা, ভাতকেৰেলা ভজা, আৰু তাৰপিছত দালি, আৰু যে জলকীয়াকেইটা মই মামীৰ ঘৰত দেখি দালি যেনেকৈ দি দিলোঁ গছৰ পৰা। এতিয়া মানে পাকঘৰটো ইমান লেতেৰা হৈ আছে, সেইটোতো ভাত আছে, এইবিলাক চাওক ভাইটি মানে এনেকুৱা কৰি থৈ গৈছে দেখাই। এইফালে চাওকচোন, এটা মগ ইদি কিবা চামুচেৰে কিবা ওলাইছে, এটা বাতি, এখন চুৰি লেতেৰা কৰিছে, পিঁয়াজ কাটি এনেকৈ থৈ দিছে। তাৰপিছত এইফালে চাওক আৰু, মানে এফালৰ পৰা আহি এনেই ভোক লাগি আছে, তাৰ উপৰি যদি এনেহেন পৰিস্থিতি আৰু একদম, ইফালে চাওক পানী ভাত গোটেই একদম এইবিলাক দেখা পালে, চাওকচোন টেবুলখন একে মোৰে কাম নকৰে আৰু, মানে এনেহেন খং উঠি যায়। আপোনালোকৰ বাৰু উঠেনে? এতিয়া বহিলোঁ ভাত খাব, ভৰি হাতখন ধুই আহিলোঁ, মেট লিপষ্টিক লগাইছিলোঁ, ক'ৰবাত গৈছে ক'ৰবাত যোৱা নাই। আৰু এতিয়া মহ এটা যে ইমান ডিষ্টাৰ্ব দি আছে না, আৰু ভাত খাব লৈছোঁ চাওক, দেখাই আছোঁ চাওক ভাত, তাৰপিছত এইফালে আলু পিটিকা, অলপমান ভেন্দি ভজা, আৰু এই চাৰিটা কণ বিলাহী আছিল গছজোপা মৰিয়ে গৈছে, তাৰ পৰা আনিহেন কি কৰি ল'লোঁ, এনে কাটি নিমখ আনি লৈছোঁ, সেইখিনি নেদেখুৱালোঁ বাৰু, মানে এনেই ৰুচি নাই আৰু, এইবিলাক চব্জি মানে ভাল নালাগে, কি কৰিম উপায় নাই, খাই দিওঁ আৰু। আৰু এইফালে ইয়াতে আছে দালি, এতিয়া মই ভাত খাই ভিডিঅ' বনাই আছোঁ, আৰু এখন কাঁহী নষ্ট কৰিলোঁ। ভাতখিনি খাই ল'লোঁ আৰু এতিয়া মানে এতিয়া ভাত আনিব যাওঁতে ৰাস্তাত এটা বস্তু দেখিছোঁ, মই এইকেইদিন মাৰ্ক কৰা নাই তেনেকৈ, ভাবিলোঁ আপোনালোকক দেখাই দিওঁ। আৰু চব্জি যিয়ে নহওক ভাতকেইটা খাই দিলোঁ, আৰু খাদ্যক একচুৱেলি ইগন'ৰ কৰিব তেনেকৈ নাপায়, কাৰণ সেইখিনি খাদ্যৰ কাৰণ অভাৱতো বহুত মানুহে মৃত্যুমুখত পৰে।
আমাক তথাপি আল্লাই ভালে খুৱাই আছে, ভালে চলাই আছে। এই বৰষুণত বহুত মানুহ কিমান ছাগলী সোমাইছিল। এতিয়াও আপোনালোকক দেখুৱাব লগা বস্তুটো হৈছে এইবিলাক চাওক, মোৰ কপৌ ফুল ইমান ধুনীয়া, আৰু এইটো মেইন চাওক, দেখিছেনে? বেক কেমেৰাত দেখাই আছোঁ, এইফালে চাওক কিমান ধুনীয়া, ৱাও! আৰু এইবিলাক অলপ বেলেগ ধৰণৰ চাওক, কিমানবিলাক ফুলিছে, এনেকৈ তললৈকে ফুলিছে। এইফালে চাওক এইজোপা আৰু মেইনজোপা দেখাই আছোঁ, এনেকৈ আহি আহি ইয়াতে চাওকচোন কিমানবিলাক, গোটেইবিলাক কলি, এইবিলাক যেতিয়া ফুলিব কিমান ধুনীয়া লগা হ'ব। এইফালে চাওক কিমানবিলাক কলি, আৰু এইবিলাক যেতিয়া গোটেই ফুলিব কিমান ধুনীয়া লগা হ'ব। আৰু যেতিয়া মোজা চেণ্ট কৰে, এইটো এটা মই সৰু চাই ছিঙিলোঁ, ছিঙিব মায়া লাগে, বহুত ধুনীয়া খুচবু হয় ইয়াৰে, চাওকচোন। এইটো দেখুৱালোঁ, যেতিয়া গোটেইখিনি ফুলিব তেতিয়া আৰু আপোনালোকক বহুত ধুনীয়াকৈ দেখুৱাই দিম। আৰু আমাৰ ঘৰ কাৰেণ্টৰ ফাৰ্ষ্টত সেইটো ইউটিউবটো চাওক, এনেকৈ সোমাই যাব, এইটো হৈছে আমাৰ ঘৰ। আপোনালোকক যে ক'লোঁ আমাৰ ইমানখিনি টকা পানীৰ তলত গ'ল, আৰু এইবিলাক বিচা ফুল চাওক, এইবিলাক বাইদেউ এজনীয়ে খুজিছে, কালি লৈ যাব লাগিব। এতিয়া কাৰণটো ঘৰত গৈ মই ফ্ৰেছ হৈ কৈ আছোঁ, আৰু ইতিমধ্যে বহুতে হয়তো বুজিও পাইছে। আৰু আপোনালোকে প্লিজ ভিডিঅ'বিলাক স্কিপ নকৰি শেষলৈকে চাব, কাৰণ বহুতে ভিডিঅ' শেষলৈকে নাচায়, তেনেকৈ কমেণ্ট কৰি দিয়ে। মানে ইয়াৰ আগত যিটো বিয়াৰ তাৰিখ হয় ভিডিঅ' বহুতে কংগ্ৰেচুলেশ্যন দিছে, এতিয়া মোকে দিছেনে? আচলতে মন নহয়, বিয়া ভাইটিৰ হয়, তাতেই গম পাইছোঁ বহুতে ভিডিঅ'টো চোৱা নাই। এই বাবলু সেইটো ফুল লোৱা, বলো মই বলো চাওক আমাৰ ধান আহি পাল, ইউটিউব ইউটিউবত যাব, একো নহয় আর কি, খেতি যোৱাবাৰে গোটেই গাড়ীখন ভৰ্তি হৈছিল, আর এইবাৰ চাওক বাইচান যদি বৰষুণ আহে, আজি স্কুলত কান্দিছা নেকি? ঠিক কৈ দিছে, একদম ৰাইট কথা, মইতো দেখিছোঁ, দেখি আৰু সুধি আছোঁ স্কুলত কান্দিছা নেকি? এইফালে চাওক আমি বহি আছোঁ, কুস্তি আৰু মই, আমাৰ ধানবিলাক খাই দিছে, ইয়াক ক'বই নালাগে, শিকি গৈছে আৰু, সেইবিলাক আমাৰ ধানবিলাক থৈ আছে ইয়াতে। যোৱাবাৰ এই আমাৰ নানীহঁতৰ ইয়াতে থৈ দিছে, যোৱাবাৰ এই বাৰিণ্ডাখন ভৰ্তি হৈ গৈছিল, আৰু এইবাৰ চাওক সেই মানে কি চাল, আপোনালোকে গম পাইছে আৰু বডিটো চাল মানে কিমানখিনি দেখিছে, সেইটাই চাই জেগিব হ'লে পিছত বিছবাৰ মান চেক কৰিব, নহ'লে ডিলিট কৰি দিব মনে মনে, কিয় নিদিয়ে, গিৰ গিৰ কৰি আছে। এতিয়া ঘৰত যাওঁ, স্কুটিখন উঠাই থ'ব আছে, এইটো নোৱাৰোঁ মই, আহি ৰেষ্টে পোৱা নাই অলপ, আপোনালোকে দেখি আছে ইমান বিজি, আৰু মানুহে খাই কাম নহয়, মানুহে ইউটিউব ভিডিঅ' বনায়, ইমান কষ্ট কৰি কামো কৰি আছোঁ, ভিডিঅ' বনাই আপোনালোকক অলপমান এণ্টাৰটেইন দি আছোঁ। আপোনালোকে তথাপি লাইক কৰিব টান পায়, প্লিজ এটা লাইক কৰি দিব, ৰিফা কৈ দিয়া লাইক কৰিব, কোৱা কোৱা বাকী আমি গৈ আছোঁ ঘৰৰ ফালে, পুৰা বৰষুণ আহিছে, এই ভিজি আছে, আমাৰ ৱাটাৰ প্ৰুফ মোবাইল নহয় কিন্তু একদম ভিজি যাব। আৰু এটা মেছেজ আহিল, সবচে অশান্তিকৰ মেছেজ, মানে ৰিচাৰ্জ শেষ পোৱা, ৰিচাৰ্জ শেষ পাব আৰু দুদিন পিছত, গেটখন দিওঁ নেকি আমাৰ, আমাৰ গেট চাওক, গেটখন লগালোঁ, আপোনালোকে খুব সোনকালে মোক টুকে কৰি দিয়ক, তাৰপিছত মই হোমটোৰ ভিডিঅ' দি দিম, মনা জলদি জলদি জলদি, ফাইনেলি এতিয়া আমি ৰুমত যাওঁ, ৰুমত যাই অলপমান ৰেষ্ট লৈ ভিডিঅ'টো এডিটিং কৰোঁ, আৰু বাকীখিনি আপোনালোকে গম পাব ৰ'ব। হেই গাইজ, আসসালামু আলাইকুম, গুড ইভিনিং। অলপমান শুইছিলোঁ আৰু সেইখিনি ভিডিঅ' বনাইছিলোঁ, কিন্তু নিদিলোঁ কাৰণ ভিডিঅ'টো বহুত ডাঙৰ হৈ গৈ থাকে, 15 মিনিট পাৰ হৈ যায় ইমান ডাঙৰ ভিডিঅ',
হয়তো বহুতে স্কিপ কৰি দিব সেইকাৰণে, আৰু কিন্তু বহুতে চাইও ভাল পায়, উল্টা কয় যে আৰু বেছি ডাঙৰ লাগে। এতিয়া আপোনালোকক আচল কথাটো কৈছোঁ, মানে আমাৰ ধানখিনি গোটেই বেয়া হৈ গ'ল, দেখা পালে একদম পচি গৈছে একেবাৰে। আৰু এইখিনি আমাৰ আঢ়ৈ বিঘা মাটিত ধান আছিল। আপোনালোকক ধাননি পথাৰখন দেখুৱাইছিলোঁ, মই থাম্বনেইলটো দি আছোঁ আৰু ডেছক্ৰিপশ্যনৰ লিংকটো দিম, চাই ল'ব ভিডিঅ'টো। তাৰপিছত কঠীয়াখিনি নানীহঁতৰ বাৰীত পেলাইছিলোঁ যে সেইখিনি উঠাইছোঁ, সেইটোও ভিডিঅ' দি দিম। মানে সেই কঠীয়া উঠোৱাৰ পৰা আপোনালোকে পাৰিলে ভিডিঅ'বিলাক চাব, কিমান কষ্ট কৰিছোঁ ধানৰ নামত। আৰু ধানখিনি বহুত ধুনীয়া হৈছিল, কিন্তু মানে কি হ'ল, ইমান বৰষুণ দিল যাৰ কাৰণে গোটেই ধানখিনি পচি থাকিলে। কাটি যদিও অনা হৈছিল কিন্তু আমাৰ মানে মৰণা মৰা নহ'ল, সেইকাৰণে গোটেই ধানখিনি পচি থাকিল। এতিয়া যোৱাবাৰ আমি সেইখিনি মাটিত পাইছিলোঁ মানে 30-35 মোনমান ধান পাইছিলোঁ, কিন্তু এইবাৰ কি হ'ল চাওক, যোৱাবাৰ ক'ব গ'লে মানে দাম হিচাপত দাম কমাব পৰা যদিও হৈ থাকে 15-20 হাজাৰ টকাৰ আমি ধান পাইছিলোঁ, কিন্তু এইবাৰ গোটেই। আৰু এনেও আমাৰ আব্বা যদিও মানে চাকৰি কৰে, কিন্তু আমি খেতিও কৰোঁ, আৰু এইখিনি আমাৰ যিহেতু ঘৰত মানুহ নাই, গোটেইখিনি কামলা লগাইহে কৰা হৈছিল। কিন্তু আৰু কামলাৰ বাবদটো বহুতখিনি টকা, হিচাপ কৰিলেতো ধান যিখিনি পোৱা হয় তাতকৈ বেছি খৰচে যায়, তথাপি নিজৰ খেতি এটা হ'লে কিবা এটা ভাল লাগে। কিন্তু চাওক ইমানবিলাক এনেই গ'ল, এইবাৰ দেখিলে কিবা এটা মায়া লাগে, ইমান ধুনীয়া ধানবিলাক। তো যি হ'ল হ'ল আৰু, ভিডিঅ'টো আজি এনেকুৱাই আছিল, আশা কৰোঁ আপোনালোকে চাই ভাল পালে। আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। নতুনকৈ যদি কোনোবাই চাইছে কেনেহেন হাৰামী শুনা পাইছে, যদি নতুনকৈ যদি কোনোবাই চাইছে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰিলে একো ক্ষতি নহয়, জাষ্ট বটনটো দবাই দিলে হ'ল, আপোনালোকৰ একো এম পি চেম্পি একো নাযায়। তো লগ পাম এটা ভিডিঅ'ত, আজিৰ কাৰণে